নমস্কাৰ বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে ঘৰতে আছে, সুৰক্ষিত আছে আৰু ভালেই আছে। আৰু আমাৰ দেশত কৰোণা মহামাৰীয়ে বহুতো ক্ষতি সাধন কৰিলে। তো আপোনালোকৰ এণ্টাৰটেইনমেণ্ট কৰিবলৈ মই এইবিলাক ভিডিঅ' বনাওঁ। যদি ভিডিঅ'বোৰ ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজি মই আপোনালোকক এটা কলমৰ সহজ যাদু শিকাবলৈ ওলাইছোঁ। ওলাওক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু লাষ্টত মই আপোনালোকক যাদুটো শিকাম। তো ওলাওক ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমতে মই এইটো চাওঁ আপোনালোকে, এটা নৰ্মেল পেন মই এনেকৈ লৈছোঁ, লৈ পেলাই এনেকৈ লৈছোঁ, আপোনালোকে নিশ্চয় দেখিছে। তো তাৰপাছত মই এইটো চাওঁ নৰ্মেল পেন আৰু এবাৰ দেখুৱাইছোঁ এইটো নৰ্মেল এটা কলম। তো ভালদৰে দেখুৱাই দিছোঁ আপোনালোকক। তাৰপিছত মই এতিয়া কৰোঁ কি, ৰাজ্যৰ বিজেপিৰ মন্ত্ৰীৰ প্ৰতিশ্ৰুতিত মিজোৰামৰ বিৰুদ্ধে চলি থকা অৰ্থনৈতিক অৱৰোধ প্ৰত্যাখ্যান কৰিলে কাছাৰ স্থানীয় লোক আৰু কেইবাটাও সংগঠনে। কিন্তু ইমানৰ বিৰুদ্ধে অপপ্ৰচাৰ চলাবলৈ যেন এৰা নাই চুবুৰীয়া ৰাজ্যখনৰ একাংশ মন্ত্ৰীয়ে। ছচিয়েল মিডিয়াৰ জৰিয়তে এতিয়া অসমৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হৈছে মিজোৰামৰ মন্ত্ৰী। নিশ্চয় দেখিছে নৰ্মেল কলম আপোনালোকৰ গোটেই দেখুৱাই পৰে, এনেহেন নৰ্মেল এটা কলম থাকে। তো এইটোৰে আপোনালোকক নিশ্চয় কৰিব পাৰিব। তো মই এইটো ইয়াতে দেখুৱাই থৈছোঁ। তাৰপিছত মই অলপমান মেজিক কৰিছোঁ, মেজিক কৰি ইয়াত এনেকৈ এইটো দিছোঁ। যদি ভিডিঅ'টো ভাল লাগে কমেণ্ট শ্বেয়াৰ মই শিকাম বোলক। তো পোনপ্ৰথমতে আপোনালোকে এটা তাৰপিছত কৰিব লাগিব আপোনালোকে কি, আপোনালোকে কৰিব লাগিব কি, এইটো আপোনালোকে ক'ব লাগিব এইটো এটা নৰ্মেল কলম। এনেকৈ ল'ব নৰ্মেল এটা কলম, এনেকৈ ল'ব নৰ্মেল এটা কলম। তাৰপিছত এইখন ল'ব এনেকৈ কথা পাতি কথা পাতি এনেকৈ এইটো চাওক আৰু বাঢ়ি গ'ল। কথা পাতি কথা পাতি এইটো এনে ঢিলা কৰি ল'ব, এনেকৈ এনেকৈ ঢিলা কৰি ল'ব, এনেকৈ হ'ব। তাৰপিছত কথা পাতি কথা পাতি ফাষ্ট কৰি এনেকৈ ইয়াত দিব এইটো এনেকৈ ঢিলা কৰিছোঁ, অলপমান শ্ল' মোশ্যন কৰিছোঁ। ফাষ্ট কৰি দিব এনেকৈ, তেতিয়া কলম মানে কলম হোৱাটো থাকে ইয়াত। আপোনালোকে ভাবিছে মই একে একে ওলাই চাওক, অলপমান মেজিক কৰিম এনেকৈ ক'লে সপাহটো মই ইয়াতে থাকে, কিন্তু মই তলাই দি এনেকৈ নিওঁ। ছাব্বিছ তাৰিখৰ ঘটনা প্ৰপাৰ ইনভেষ্টিগেশ্যন হ'ব মিজোৰামৰ ছাইডৰ পৰা, এণ্ড
এনেকৈ ল'ব লাগিব যেতিয়া আপোনাক ইয়াত ফিৰাই দিব অলপমান এনেকুৱা গ'ল কৈছে এটা চিক্ৰেটটো হ'ব তেতিয়া এনেকৈ লৈ এনেকৈ ইয়াত উঠি থাকিব মেজিক কৰি ইয়াতে সোমোৱাই দি কিনে তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ আজি ভিডিঅ'টো কৰি ভাল লাগিলে তো টাটা বাই বাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব ধন্যবাদ।